মোৰ নিচিনাকৈ যদি আপোনালোকে দহি বাতিব শিকিব বিচাৰি পিছত কি সূতা ব্যৱহাৰ কৰোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? সকলোৰে ভালে নিশ্চয়, মোৰো ভালে। আজিহে আৰু নতুন এটি ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ, চাই ভাল পাব আৰু শেষলৈকে চাব দেই। তাৰপাছত আকৌ এবাৰ ৰিপিট কৰি দিছোঁ, নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰিলে মানে কি হয়, সোনকালে নটিফিকেশ্যন পাব, আগতীয়াকৈ মোৰ ভিডিঅ'টো চাই ল'ব পাৰিব। সেয়া আৰু আজিৰ দিনটো কি কৰোঁ কি নকৰোঁ আপোনালোকৰ আগত বোলো ভিডিঅ'ৰ যোগেদি দেখুৱাওঁ। এতিয়া ওলাই মেলি লৈছোঁ, এই কি ক'ম আৰু মহিলাসকলৰ কাম গোট আছে, সেই গোটলৈ বুলি ওলাইছোঁ। সেয়া আৰু তাৰপাছত কিবা এটি পটককৈ খাই লওঁ, কিনো খাওঁ বোলো আপোনালোকক অকণমান দেখুৱাওঁ। এইফালে চাওক, এয়া হেৰি কণীৰ লগত মানে কি যোৱাকালি ঠাণ্ডা ভাত আছিলে, সেই ঠাণ্ডা ভাত কণী দুটা দি ধুনীয়াকৈ ভাজিলোঁ, তাকে বোলো ঠাণ্ডা ভাতকেইটা খাই পেলাওঁ। যিহে নেকি চাউলৰ যিহে দাম হৈছে, ঠাণ্ডা ভাত অকণমানো পেলাবলৈ মানে দিগদাৰেই হৈছে। কি ক'ম আৰু গৰম গৰম জেলেপি, আমাৰ মানে কি ভাদৈ পাচলি জেলেপি দেই। খাই বৈ আজৰি হৈ যাবলৈ ওলালোঁ। তাৰপিছত এইফালে চাওক, এয়া ধুমধাম কাম লাগি আছে। এইয়া অলপ আগত যিহে নেকি মোক জেলেপি খোৱা দেখিছিলে, সেই জেলেপি চৰ্দিয়া আজি সেই কৰ্মকৰ্তা হ'লে সকলোলৈ আৰু আনিছিলে খাবলৈ, লগতে আমাকো দিলে আৰু এপিচ দুপিচ। বন্ধুসকল গোটৰ পৰা আহি পালোহি, সেয়া আৰু বেছি নহয়, খুব বেছি 45 মিনিটমান গোট বহিলে আৰু পইচা হিচাপ নিকাচ সঞ্চয় গোট। তাৰপিছত সেয়া ঠাণ্ডা ভাত খাই দুটামানহে খালোঁ, মানে গোটেইখিনি খালোঁ আৰু জানে ঠাণ্ডা ভাত খালে সোনকালে মানে পেটটো মানে ক্ষয় যায়, মানে বেছি দেৰি গৰম ভাত খাই মানে যিমান দেৰি থাকিব পাৰি, ঠাণ্ডা ভাত খাই মানে সিমান সময় থাকিব নোৱাৰি আৰু। সেয়েহে ভোক লাগিছে, পটাপট পাকঘৰৰ পৰা ভিডিঅ' কৰি দিওঁ আৰু কি বনাইছেনো বোলো আপোনালোকক অকণমান দেখুৱাওঁ। এইফালে চাওক, কেৰাহী পাতি থৈছোঁ তাৰপিছত আজি বনাম এইফালে আমলেট। এয়া খৰিচা দেখিছে, খৰিচা জলকীয়া কাটি থৈছোঁ, পিঁয়াজ কাটি থৈছোঁ। তাৰপিছত ইয়াত ধুনীয়াকৈ বনাম আৰু আপোনালোকে বাৰু ভাল পায় নে নেপায়, মানে কণীৰ লগত মানে খৰিচা মানে ভাজি খায় আৰু আমাৰতো খুবেই প্ৰিয় আৰু যিহে নেকি খৰিচা ছিজন চলি আছে, খাই ল'ব লাগে পটাপট। তাৰপিছত এইফালে কালিয়ে বাছি থৈছিলোঁ এয়া কলমৌ শাক দেখিছে, এইখিনি এতিয়া আলুৰ লগত ধুনীয়াকৈ জ্বলা চলা দি এয়া পিঁয়াজ চিয়াজ কুটি থৈছোঁ, বনাওঁ। এইফালে কেৰাহীত পাতি থৈছোঁ, পটাপট তেল চেল দি কাৰেণ্টটো গ'লগৈ, মানে কি ক'ম আৰু আধা মুঠাই ভিডিঅ' কৰিছোঁ আৰু। তাতে বতৰটো বহুতেই গৰম, যদি মানে ৰ'দটো নাই যদিও মানে বহুত গোপগোপনি গৰম। এইখিনি লাহে লাহে সিজি থাকক। আমাৰ গুণগুণে কি কৰিছে চাওঁ বলক। গুণগুণ কি কৰিছা? কি বনাইছা? এইফালে আমাৰ গুণগুণ হেল্ল' কৈ দিয়া। গৰম লাগিছে? এয়া ড্ৰয়িং কৰিবলৈ লৈছে দেই। ড্ৰয়িং হেনো বোলে এইখিনি কৰে, এইখিনি চাই হাই হেল্ল' কোৱা। এই যোৱাটো ভিডিঅ'ত কৈছিলোঁ ভাদৈ পাচলি গৈছিলোঁ, মানে যোৱাকালি আৰু সেয়েহে মানে সূতা আনিছিলোঁ, দহি সূতাহে আনিলোঁ আৰু এতিয়া ভাবিছোঁ বান্ধি একচা কৰি বান্ধি মানে এতিয়া সৰু নেচা কৰিব লাগিব দহি বাতিবলৈ, তাকে বোলো কৰোঁ। বগা নাছিলে, ক'লা নাছিলে, তাৰপিছত এয়া আকাশী নীলা নাছিলে, যিহে নেকি এইখন চাদৰত লাগিছিলে। এইখন চাদৰত মানে দহি বাতিব লাগে আৰু এখন চাদৰত বগা আকাশী নীলা আৰু ক'লা মিক্স কৰি এখনত দহি বাতিব দিছে আৰু এতিয়া একচা কৰি বান্ধি লওঁ। চব্জিখিনি লৰালিগৈ, কেতিয়া যাবি? দেৰাৰ পিছত কাপোৰখিনি লৈ আহিবি যা। আনিলি এনেকৈ উলিয়াই ল'লোঁ। গৰম মানে একদম বহুতেই লাগিছে আৰু নক'ব আৰু। ৰ'দটো এবাৰ ওলাই একদম চোকাকৈ মানে বগা টাকেলি নল'লি, মুখখন বগা টালি। এতিয়া এনেকৈ একচাকৈ উলিয়াই ল'লোঁ। তাৰপিছত এতিয়া মানে কি বাতিবলৈ আৰু এনেকৈ সৰুকৈ এয়া এনেচা উলিয়াই ল'লোঁ। তেনেকৈ বাকীখিনিও উলিয়াই ল'ম এনেচাকৈ, তাৰপৰা দহি বটা ভিডিঅ' দেখুৱাম বাৰু। ভিডিঅ'টো আগলৈ আপোনালোকে চাই থাকক। ফাইনেলি বন্ধুসকল আজি আমাৰ দুপৰীয়া সাজ ৰেডি হৈ গ'ল। কি বনালোঁ এতিয়া শেষত আপোনালোকক দেখুৱাওঁ। এয়া চাওক, এখন নেনাৰ কাঁহী, এয়া কলমৌ ভাজি,
এইটো বাঁহগাজ দিয়া কণী ভাত আৰু দাইল মানে কি এয়া অমিতা দিয়া দাইল বনালোঁ এইবিলাক ক'লা ক'লা দেখিছে যে যিহে নেকি কলমৌ দিয়া হেতাখন লগাই দিলোঁ আৰু সেয়েহে সেইবিলাক উপঙি আছে তাৰপিছত এইফালে আমাৰ গুণগুণে খালা বহুত ভোক লাগিছিলে এইফালে একদম তাৰ মানে কি বাঁহগাজ দিয়া কণী নাখায় সেয়েহে তাইক বোলে ফুচ বনাই দিব লাগে সেই ফুচ বনালোঁ বহুত ভাল পায় ফুচ বনালে মানে তেনেহ'লে ভাতকেইটা খাই আজৰি হৈ লওঁ আৰু বন্ধুসকল ভাত খাই বৈ আজৰি হৈ ল'লোঁ আৰু দেই আৰু জীয়াই হতায়ো ল'লোঁ বেছি সময় নহয় আৰু মাইকী মানুহ আৰু ক'তনো জিৰাবলৈ সময় থাকে হয় নাই কওকচোন ঘৰত থাকোঁ যদিও মানে কিছুমান মানুহে আকৌ বুজিয়ে নাপায় মানে এনেই থাকোঁ বুলি ভাবে সেই বুলি মানে চবকে ক'বলৈ যোৱা নাই আৰু চবেই কয় বুলি কিছুমানে কয় আৰু মাইকী মানুহবিলাকে ঘৰত থাকি কি কৰে ৰাতিপুৱাৰ পৰা গোটেইখিনি কাম দেখুৱালেতো ভিডিঅ'টো চাই আমনিয়ে পাব হয় নাই তাৰপিছত এতিয়া আৰু নিজৰ কামত বহি যাওঁ সেয়েহে আৰু নিজৰ মানে গোটেইখিনি কামেই নিজৰ আৰু এতিয়া মানে সেই ইনকমৰ কামত আৰু যিটো ইনকম কৰিলে অভাৱ অনাটনবিলাক অলপ চলপ মানে দূৰ হয় আৰু 2 পইচা পায় মোৰ ক্ষেত্ৰত আৰু তাৰপিছত সেই আৰু মেচিনৰ টেপৰ ওচৰত আহিলোঁ তাৰপিছত এতিয়া এয়া অথনি দেখুৱাইছিলোঁ আপোনালোকক ভাজি বনাই থাকোঁতে এয়া দহি এনেকৈ চিৰিলিকৈ বাতি ল'লোঁ বাতি নহয় আৰু নেচাকৈ উলিয়াই ল'লোঁ এয়া দেখিছে এয়া মোৰ নিচিনাকৈ যদি আপোনালোকে দহি বাতিব শিকিব বিচাৰিছে তেনেহ'লে আগৰ মানে কেইবাটাও ভিডিঅ'ৰ আগত মানে দহি বটা ধুনীয়াকৈ দেখুৱাই থোৱা আছে শ্বৰ্ট ভিডিঅ' আছে গৈ চাবগৈ ধুনীয়াকৈ আপোনালোকে নিজে ঘৰতে দহি বাতি ল'ব পাৰিব ভিডিঅ'টোৰ যোগেদি চাই আৰু তাৰপিছত কি সূতা ব্যৱহাৰ কৰোঁ এইটো সূতাটোৰ নাম হৈছে বৰ্ণালী পাত বুলি কোৱা হয় সেই বৰ্ণালী পাত এনেকৈ মানে কি তাঁতৰশালত কাপোৰ লগাবলৈও পাৰি ধুনীয়াকৈ দহিটো বাতিলেও ধুনীয়াকৈ চিলিকৈ পৰি থাকে দেখিবলৈও বহুত ধুনীয়া জিলিকনি উঠে সেয়েহে সূতাটোৰ নাম হৈছে বৰ্ণালী পাত আজি এইখন চাদৰ আকৌ আজি দহি নাবাতো কিয়নো মানে কি চাদৰ এখন ইমাৰ্জেঞ্চি পতি লগাই দিব লাগে তাৰপিছত ব্লাউজ এটাও ইমাৰ্জেঞ্চি তুলনি দিয়া এখন আছে সেই কাপোৰযোৰ উলিয়ালোঁ ব্লাউজটো মানে উলিওৱা নাছিলোঁ আৰু এতিয়া পিছবেলালৈকে আৰু ব্লাউজটো আৰু চাদৰখনে লগাব পাৰিম দহিনো ক'ত লগাব পাৰিম দহি নেক্সট ভিডিঅ'ত আপোনালোকক দেখুৱাম আৰু দহি বটা ভিডিঅ'টো আৰু তাৰপিছত এয়া এখন চাদৰ দেখিছে এখন চাদৰ ইমাৰ্জেঞ্চি লাগে এয়া দহি এনেকৈ পতি উলিয়াই থৈছোঁ কাটি এখন চাদৰ এতিয়া দি পঠিয়াব লাগিব গধূলি তাৰপিছত এইটো ব্লাউজ আধাখৰীয়া হৈ আছে এয়া হাত চিলোৱা নাই ব্লাউজটো এয়া চিলাই আছোঁ বডিটো আৰু তাৰপিছত এখন হাত লগাব আছে ব্লাউজটোহে ক'বলৈহে মানে প্ৰথমখিনি কাম ভালেই লাগে তাৰপৰা পিছৰখিনি যিখিনি কাম মানে পিটিকি কৰি মানে সেইখিনি সময় মানে বহুতেই লাগে হুক চুক লগোৱা বা এতিয়া পাৰ্পিনৰ পট্টি চিলোৱা বা তলৰ পট্টি চিলোৱা হাতৰ মানে ছাইডৰবিলাক আৰু তাৰপিছত এইবিলাক সেইখিনিতে মানে বেছি মানে টাইম লাগে আৰু মানে পিটিকা কাম যিহে নেকি সাৱধানে কৰিবলগীয়া হয় সেয়া আৰু আজি এইখিনি কামেই কৰিম মানে কামখিনিনো কিটো ভিডিঅ' কৰি আপোনালোকক দেখুৱাম গমেই পাইছে আৰু কাপোৰ চিলাই থাকিম বহি আৰু গৰম ইমান মানে ঘামি গৈছোঁ আৰু তাৰপিছত সেয়া আৰু আজি ভিডিঅ'টো এনেকৈ আপোনালোকক তৈয়াৰ কৰি দেখুৱালোঁ কেনেকুৱা পালে কমেণ্ট এটি কৰি জনাব ভাল লাগিলে সেয়া আৰু লাইক এটি কৰি দিব তেনেহ'লে আকৌ নতুন এটি ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই